নমস্কার, ফলে আমার বিশেষ পরিবেশ আর আমার কোনো ব্যবস্থাপনা COVID-19 কারণে যে বিদ্যালয়সমূহ বন্ধ হয়ে আছে তার কারণে যে পাঠ্যক্রমৰ ব্যৱস্থা কৰা হৈছে তালৈ মই ছাত্ৰ ছাত্ৰীসকলক স্বাগতম জনাইছো। মোৰ নাম বৰ্ণালী পুতুকী, উত্তৰীয় উচ্চ মাধ্যমিক বিদ্যালয়। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকক দশমমান শ্ৰেণীত জিকিৰ নামৰ কবিতাটোৰ কিছু আভাস দিবলৈ চেষ্টা কৰিম। আজান ফকিৰে তেওঁৰ বিষয়ে আমি প্ৰথমতে জানি ল'ব লাগিব। তেওঁ কেনেকৈ ক'ত আহিব লাগে এই জিকিৰবিলাকৰ ৰচনা কৰিছিলে। আজান ফকিৰৰ নাম ছাত্ৰ ছাত্ৰীসকল তোমালোকে হয়তো সকলোৱে শুনিছাই। আজান জিকিৰ বুলি কোৱাৰ লগে লগে আমাৰ মনলৈ চিধা আজান ফকিৰৰ নামটো মনলৈ আহে। গতিকে এই আজান ফকিৰ সপ্তদশ শতিকাত অসমলৈ আহিছিলে। তেওঁ অসম আগমন সম্পৰ্কে কিছু বাদানুবাদো আছে। কোনোৱে কয় তেওঁ হয়তো বাগদাদৰ পৰা আহিছিলে, কোনোবাই কয় কাশ্মীৰৰ পৰা আহিছিলে, কিন্তু আমি জনাত তেওঁ বাগদাদৰ পৰা আহিছিলে। বাগদাদৰ পৰা আহি পেলাই তেওঁ অসমত উপস্থিত হৈছিলে। আৰু অসমত তেতিয়া কি হৈছিলে, যেতিয়া আজান ফকিৰ অসমলৈ আহিছিলে তেতিয়া অসমত আহোমসকলৰ ৰাজত্ব চলি আছিলে। সেই সময়ত আহোমৰ ৰজা গদাধৰ সিংহই ৰাজত্ব চলাই আছিলে। খ্ৰীষ্টীয় সেয়া আছিলে সপ্তদশ শতিকা। আজান ফকিৰে অসমলৈ আহি পেলাই প্ৰথম প্ৰচলন কৰিছিলে। আজান মানে হৈছে
Asama. Apalcola. Apalcola. আসান মনে করছে আহ্বান করা, কার নাম আহ্বান করা? আল্লাহর নাম, আল্লাহর নাম আহ্বান করা, আল্লাহর নাম আহ্বান আহ্বান করা। ঠিক আছে, তেওঁ সময়ৰ পৰাই অসমত এই আজান দিয়া ব্যৱস্থাটো প্ৰচলন হৈছিলে, কাৰণে কি কৰা হয় তেওঁ আজান ফকীৰ নামেৰে নামাকৰণ কৰা হয়। তেওঁৰ প্ৰকৃত নামটো আছিলে আচলতে শ্বাহ মিলান, শ্বাহ মিলান, শ্বাহ মিলান। তাৰপিছত এই আজানৰ ব্যৱস্থা কৰাৰ পিছৰ পৰাহে তেওঁৰ নামটো আজান ফকীৰ হিচাপে জনাজাত হৈ পৰিছে। এই আজান ফকীৰে অসমীয়া, যদিও তেওঁ সেই সময়ত ইছলাম সাহিত্য ৰচনা কৰিছিলে, জিকিৰবিলাক ৰচনা কৰিছিলে, তথাপিও তেওঁ কিন্তু অসমীয়া সমাজখন বা হিন্দু সমাজ ব্যৱস্থাত তেওঁ কোনোদিনে তেওঁ ভেদাভেদ আনিবলৈ চেষ্টা কৰা নাছিলে। আনকি তেওঁ এনেকুৱা কৰিছিলে যে বেদক সন্মান জনাই পেলাইও তেওঁ কি গাইছিলে যে চাৰিবেদে জ্ঞানকো কয়, ঐ আল্লাহ চাৰিবেদে জ্ঞানকো কয়। তেওঁ জিকিৰত উল্লেখ কৰিছে, বেদক সন্মান জনাই তেওঁ উল্লেখ কৰিছে যে চাৰিবেদে জ্ঞানকো কয়, ঐ আল্লাহ চাৰিবেদে জ্ঞানকো কয়। তাৰমানে তেওঁ চাৰিখন বেদ, আমাৰ চাৰিখন বেদ কি কি? ঋগ, যজুঃ, সাম আৰু অথৰ্ব। এই চাৰিবেদক তেওঁ সন্মান জনাই পেলাই তেওঁ জিকিৰত তেনেকুৱা ধৰণৰ গীত তেওঁ উল্লেখ কৰিছে। তাৰোপৰি হিন্দু মুছলমানৰ মাজত যাতে সম্প্ৰীতি স্থাপন হয় তাৰ কাৰণেও তেওঁ জিকিৰত লিখিছে যে মোৰ মনত ভেদ ভাৱ নাই, ঐ আল্লাহ মোৰ মনত ভেদ ভাৱ নাই, হিন্দু কি মুছলমান একে আল্লাহ পৰমান, মোৰ মনত একে কি ভাৱ। গতিকে তেওঁ যদিও অসমলৈ আহি পেলাই তেওঁ ইছলাম সাহিত্য ৰচনা কৰিছিলে, কিন্তু তেওঁ কি কৰিছিলে, সদায় অসমীয়া সমাজখন বৈষ্ণৱ সাহিত্যত তেওঁ সদায় কি কৰি আহিছিলে, সন্মান জনাই আহিছিলে। তেওঁ অসম সমাজৰ মাজত যাতে, হিন্দু মুছলমানৰ মাজত যাতে কোনো ভেদাভেদ নাহে তাৰ কাৰণে তেওঁ প্ৰত্যেক ক্ষেত্ৰতে চকু ৰাখিছিলে আৰু সন্মান জনাই আহিছিলে। তাৰপিছত তেওঁ কিছুমান ইছলাম ধৰ্মৰ ভিত্তিৰ কথা কৈছে, এইবিলাক অকণমান পিছত কেতিয়াবা বিশদভাৱে আলোচনা কৰিব পাৰি, তথাপিও মই তোমালোকক কৈ আছো যে ইছলাম ধৰ্মৰ মূল ভিত্তি পাঁচটা আছে, সেইকেইটা হৈছে কলিমা, ৰোজা, নামাজ, জাকাত আৰু হজ। এইকেইটা ৰক্ষা কৰাকে কি বুলি কয়, শৰীয়তৰ নিয়ম পালন কৰা বুলি কয়। গতিকে এনেকুৱা ধৰণৰ ৰচনাবিলাক কি কৰিছিলে, আজান ফকীৰে ৰচনা কৰি থৈ গৈছিলে। গতিকে জিকিৰ বুলি কোৱাৰ লগে লগে আমি তাৰ কথা মনলৈ আহিব লাগিব, প্ৰথমে আজান ফকীৰৰ কথা মনলৈ আহিব লাগিব। তেওঁ ক'ৰ পৰা আহিছিলে, সুদূৰ বাগদাদৰ পৰা আহিছিলে, বাগদাদৰ পৰা আহি পেলাই তেওঁ কি কৰিছিলে, দিখৌ নদীৰ পাৰৰ কৰাগুৰি চাপৰিত, সেই সময়ত গদাধৰ সিংহৰ ৰাজত্ব কালত দিখৌ নদীৰ কৰাগুৰি চাপৰিত আহি পেলাই তেওঁ বসতি স্থাপন কৰিছিলে আৰু তাতে কি কৰিছিলে, তেওঁ সেই সময়ত চলি থকা বৈষ্ণৱ সাহিত্যৰ লগত মিলাই পেলাই তেওঁ কি কৰিছিলে যে জিকিৰবিলাক ৰচনা কৰিছিলে। আৰু সেইকাৰণে আমি জিকিৰবিলাকত সদায় কি পাওঁ যে বৈষ্ণৱ সাহিত্য ফুলবিলাকে কাৰণে গীত দিয়া বিচাৰ গীত, আৰু বেছিভাগ আমি কি শুনিবলৈ পাওঁ, জিকিৰৰ ফুলত বেছিভাগ কি মিল খাই আছে, কীৰ্তনৰ ফুলবিলাক বেছিকৈ এই জিকিৰবিলাকৰ মাজত মিল খাই থকা আমি দেখিবলৈ পাওঁ। গতিকে জিকিৰ, ইয়াৰ পিছতে তোমালোকে জানিব লাগিব ছাত্ৰ ছাত্ৰীসকল যে জিকিৰ শব্দটো ক'ৰ পৰা আহিছে, এইটো প্ৰশ্ন পৰীক্ষাটো আহে যে উত্তৰ লিখিব লাগিব আমি আৰবী জিকৰ, আৰবী জিকৰ শব্দৰ পৰা, শব্দৰ পৰা আহিছে, আৰবী জিকৰ শব্দৰ পৰা আহিছে, আৰবী জিকৰ শব্দৰ পৰা জিকিৰ শব্দটো আহিছে। গতিকে এই জিকৰ শব্দটোৰ অৰ্থ হৈছে জিকৰ শব্দৰ অৰ্থ হৈছে স্মৰণ, অৰ্থ হৈছে স্মৰণ, স্মৰণ কৰা, স্মৰণ কৰা। জিকৰ শব্দৰ অৰ্থ হৈছে স্মৰণ কৰা।
কারণ স্মরণ করা হয়, স্মরণ করা বলি ভালো গেলে আমরা কারণ স্মরণ করা বুঝবা যে আল্লাহর নাম স্মরণ করা, আল্লাহ নাম স্মরণ করা। তারপরে আহে যে জিকির বিবিলাক কি, জিকির বিবিলাক হচ্ছে ইসলাম ধর্মীয় লোকর কিছুমান ভক্তিমূলক বা স্তুতিমূলক গীত, সেইবিলাকেই হৈছে জিকির। তোমালোকৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকৰ আজান ফকিৰ দেৱৰ পাঠকতা জিকিৰ কবিতাটোৰ বিষয়ে মই কিছু তোমালোকক ধাৰণা দিবলৈ ওলাইছো। জিকিৰ আৰম্ভণিতে কোৱা হৈছে যে ৰকমৰ গিৰিহত তুমি আল্লাহ চাহেবৈ যদি কৰা দৰিয়াৰ পাৰ। এতিয়া ৰকমৰ গিৰিহত, ৰকম শব্দটো আমি জানিব লাগিব। ৰহম মানে হৈছে দয়া, আৰু গিৰিহত মানে তোমালোকে জানাই গৰাকী, ৰহম হৈছে দয়া। আৰু ৰহমৰ গিৰিহত তুমি আল্লাহ চাহেবৈ যদি কৰা দৰিয়া পাৰ। ৰহমৰ গিৰিহত মানে কি, দয়াৰ গৰাকী, দয়াৰ গৰাকী কোন, আল্লাহ বা ভগৱান। আল্লাহ কৈছে আজান ফকিৰে যিটো কৈছে যে দয়াৰ গৰাকী তুমি আল্লাহ চাহেবৈ ৰহমৰ গিৰিহত, তাৰমানে তুমি দয়াৰ গৰাকী, তুমিয়ে কৰুণা কৰিব পাৰা, আমাক তুমিয়ে দয়া কৰিব পাৰা, গতিকে তুমি কি কৰিব লাগিব, তুমি আল্লাহ চাহেবৈ যদি কৰা দৰিয়াৰ পাৰ, কি কৰিব লাগিব, দৰিয়া মানে হৈছে সাগৰ, তুমি সাগৰ পাৰ কৰিব লাগিব। তুমি এই সাগৰ, সাগৰ বুলি কওঁতে কোনখন সাগৰৰ কথা কৈছে, এই সংসাৰ সাগৰখনৰ কথা কৈছে। গতিকে যে আল্লাহে যে এই সংসাৰ সাগৰখনৰ পৰা মানুহক পাৰ কৰি লৈ যাব লাগিব। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই যি কি কবিতাটো পঢ়োতে এটাই ভাগ কৰিব পাৰিবা যে আমাৰ যিবিলাক শংকৰদেৱে ৰচনা কৰা বৰগীত, বৰগীতত আমি কাৰ মাহাত্ম্যৰ কথা পাওঁ, সদায় আমি কাৰ পাওঁ, ভগৱান শ্ৰীকৃষ্ণৰ মাহাত্ম্যৰ কথা আমি বৰগীতবিলাকত পাওঁ। গতিকে তাতো আমি ভগৱানক আমাৰ সংসাৰ সাগৰৰ পৰা মুক্তি দিবৰ কাৰণে বা আমাক ৰক্ষা কৰিবৰ কাৰণে ভগৱানক তেনেকৈ আমি কাতৰ প্ৰাৰ্থনা কৰোঁ, তেনেকৈ জিকিৰবিলাকতো আজান ফকিৰে কি কৰিছে, আল্লাহৰ ওচৰত প্ৰাৰ্থনা কৰিছে যে এই সংসাৰ সাগৰখনৰ পৰা আমাক মুক্তি দিবৰ কাৰণে বা পাৰ কৰি লৈ যাবৰ কাৰণে একমাত্ৰ কোনে পাৰে, এই আল্লাহেহে পাৰিব। তাৰপিছত কৈছে চিত্তু হেৰা মোৰ মন আল্লাহৰ নামত, ভজু হেৰা মোৰ মন গুৰুৰ পাৱন। চিত্তু হেৰা মোৰ মন, মোৰ মন চিন্তা সকলোবিলাক কাৰ নামত হেৰি কৰোঁ বুলি কৈছে, চিত্তু হেৰা মোৰ মন আল্লাহৰ নামত, আল্লাহৰ নামত মোৰ মন ভগতি সকলোবিলাক মই ত্যাগ কৰিবলৈ ওলাইছো, ভজু হেৰা মোৰ মন গুৰুৰ পাৱন। গতিকে গুৰুৰ চৰণত মই মোৰ মন ত্যাগ কৰিবলৈ বা মোৰ মন প্ৰাণ ঢালি দিবলৈ ওলাইছো। পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, খুদা ৰচুল লুকাই আছে মুমিনৰ আঁৰত। গতিকে কৈছে যে পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, তাৰমানে কি হল যে যেতিয়া আমাৰ পিয়াহ লাগে তেতিয়াহে আমি পানীৰ উপযোগিতাটো বা পানীৰ অনুভৱটো আমি উপলব্ধি কৰো। গতিকে পিয়াহে পানীয়ে কি কৰে, মানুহৰ তৃষ্ণা নিবাৰণ কৰে। গতিকে আমি পানী খালে আমাৰ তৃষ্ণা নিবাৰণ হয়। গতিকে পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, আমাৰ যেতিয়া ঠাণ্ডা লাগে তেতিয়াহে আমি কি কৰো, জুই তাপটো বিচাৰো বা জুই তাপৰ কথা আমি উপলব্ধি কৰো। গতিকে পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, পানী পিয়াহত মৰে, অগ্নি পানীৰ ভিতৰতহে তাৰমানে পিয়াহ লুকাই আছে, আৰু জুইৰ মাজতহে কি লুকাই আছে, জাৰ লুকাই আছে বা ঠাণ্ডা লুকাই আছে। গতিকে পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, পূজা ৰচুন লুকাই আছে মুমিনৰ আঁৰত। গতিকে কৈছে যে এই ভগৱান বা আল্লাহ খুদা ৰচুল লুকাই আছে, কি হৈছে, মুমিনৰ আঁৰত। মুমিন মানে হৈছে মুমিনৰ আঁৰত, মুমিন শব্দটো জানিব লাগিব, মুমিন মানে বিশ্বাসী মুছলমান, বিশ্বাসী মুছলমান। তাৰমানে পানী মৰে পিয়াহত, অগ্নি মৰে, যেনেকৈ পানীৰ মাজত পিয়াহ লুকাই আছে, জুইৰ মাজত যেনেকৈ ঠাণ্ডা লুকাই আছে, ঠিক তেনেকৈ আল্লাহ ক'ত লুকাই আছে বুলি কৈছে যে সেই মুমিনজনৰ আঁৰত। তাৰমানে যিজন বিশ্বাসী মুছলমান, যিজন আমাৰ অসমীয়া ভাষাত যিজন আমি ভকত বা তেনেকুৱা ধৰণৰ যিখিনি মানুহক আমি শ্ৰদ্ধা ভক্তি কৰোঁ, গতিকে ইছলাম ধৰ্মটো কি কৈছে যে যিজন মুমিন বিশ্বাসী মুছলমান, সেই বিশ্বাসী মুছলমানজনৰ মাজত কি লুকাই আছে, যে আল্লাহ লুকাই আছে। গতিকে আমি এই আল্লাহ বিচাৰি বেলেগলৈ যোৱাৰ প্ৰয়োজন নাই। খুদা ৰচুল লুকাই আছে মুমিনৰ,
খুদাৰচোন লুকাই আছে নকৰা বিচাৰ মক্কা দুৱাৰা বান্ধা মাৰিলা সংসাৰ খুদাৰচোন লুকাই আছে নকৰা বিচাৰ এই যে বিশ্বাসী মুছলমানজনৰ মাজত আল্লাহ যে লুকাই আছে তাৰমানে কি মানুহৰ মাজত যে ভগৱান লুকাই আছে বা আল্লাহ লুকাই আছে সেই কথাটো মানুহে বুজি নাপায় আৰু বুজি নোপোৱাৰ কাৰণে কি কৰে খুদাৰচোন লুকাই আছে নকৰা বিচাৰ মক্কা দুৱাৰা বান্ধা মাৰিলা সংসাৰ আৰু এই আমাৰ মানুহখিনিৰ মাজতে যে আল্লাহ লুকাই আছে সেই কথাটো বুজি নোপোৱাৰ কাৰণে কি কৰে মক্কালৈ লোকসকল গুচি যায় মক্কালৈ কি কৰিবলৈ যায় ইছলাম ধৰ্মী লোকসকল মক্কা সহজ কৰিবলৈ যায় গতিকে তেওঁলোকে কি কৰে যে বুজি নোপোৱাৰ কাৰণে তেওঁলোকৰ মাজতে যে বিশ্বাসী মুছলমানজনৰ মাজতে যে আল্লাহ লুকাই আছে সেই কথাটো বুজি নোপোৱাৰ কাৰণে তেওঁলোকে কি কৰে মক্কাত গৈ পেলাই সহজ কৰিবলৈ যায় মক্কাৰ দুৱাৰ বান্ধা মাৰিলা সঞ্চাৰ মক্কাৰ দুৱাৰত চাহাব জীৱন মাৰে কালি যেনে হালে সোণৰ লগত তৰিকাৰ টপালি মক্কাৰ দুৱাৰত গৈ পেলাই কি কৰে গৈ তেওঁলোকে কালি মানে চাকৰি বজোৱা এনেকুৱা প্ৰতীকী অৰ্থ ইয়াত বুজাইছে ইয়াত আৰু এটা প্ৰতীকী অৰ্থ কৈছে যে যেনে হালে সোণৰ লগত তৰিকাৰ টপালি শালু এটা মাছ সৰু মাছ আৰু দৰিকণাও হৈছে এটা মাছ গতিকে শাল মাছ খোৱাজনে মাছৰ যিখিনি পাব শল মাছ খোৱাজনেও মাছৰ পৰা একেখিনি ভিটামিনেই পাব দৰিকণা মাছ খোৱাজনেও কিন্তু মাছেই দেখাই বেলেগ বস্তু নহয় সেইজনেও সেই একেখিনি বস্তুৱেই পাব তাৰমানে ইয়াত এইটো অৰ্থ বুজাব বিচাৰিছে যে যেনে শালে শলৰ লগত দৰিকাৰ টপালি শাল মাছ খোৱাজনেও টপালি মাৰিব পাৰিব শল মাছ খোৱাজনেও টপালি মাৰিব পাৰিব দৰিকণা মাছ খোৱাজনেও টপালি মাৰিব পাৰিব যে মই মাছ খাইছো তাৰমানে এইটো কি বুজাবলৈ গৈছে যে আমি আল্লাহ পাবৰ কাৰণে মক্কালৈ যোৱাৰ কোনো প্ৰয়োজন নাই আমি যদি আল্লাহক বিচাৰিব জানো আমি আমাৰ স্থানীয় মছজিদতে বিচাৰি পাম আমি আল্লাহক আমাৰ নিজৰ ঘৰখনৰ মাজতে বিচাৰি পাম আমি আমাৰ সমাজখনত থকা মানুহৰ মাজতে তাক বিচাৰি পাম আল্লাহক বিচাৰি পাম তাৰমানে যে মই সৰু মাছ খাইছো ডাঙৰ মাছ খাইছো মক্কালে গৈছো ভগৱানক আল্লাহক মই বেছিকৈ পাম মই দৰিকণা মাছ খাইছো মই আল্লাহক মোৰ আল্লাহে মোক কমকৈ আশীৰ্বাদ দিব বা দোৱা কৰিব তেনেকে ধৰি যদি কোনোবাই ভাবে সেইটো কথা আচলতে আজান ফকীৰদেৱৰ ভাষা সেই কথাটোৰ কোনো অৰ্থ নাই বুলি কৈছে শাল শল আৰু দৰিকা টপালি তাৰমানে কি শাল শল দৰিকণা মাছ খালে একেই কথা যে মই শল মাছ খুৱাইছো বা মই মক্কাত গৈ পেলাই আল্লাহক বিচাৰি বা দোৱা কৰি আহিছো গৈ পেলাই গতিকে তেওঁ একো বেলেগ পুণ্য নাপায় আমাৰ স্থানীয় মছজিদ বা স্থানীয় মানুহৰ মাজতো যদি আল্লাহক বিচাৰে সেই বিশ্বাসী মুছলমানজনৰ মাজতে কি পাব আল্লাহক বিচাৰি পাপুৱা যাব সেই কথাটো আজান ফকীৰে এই প্ৰতীকী অৰ্থৰ দ্বাৰা বুজাব বিচাৰিছে মক্কাৰ দুৱাৰ চাহাব তীৰ পিনি এঘাট দেখাব নোৱাৰে তাত মায়া ভেটে বা কৈছে যে মক্কাৰ দুৱাৰত ত্ৰিবেণী ঘাট ত্ৰিবেণী মানে ঘাট কৈছে যে ত্ৰিবেণী সংগম বুলি কৈছে ত্ৰিবেণী ঘাট মানে ত্ৰিবেণী সংগম গংগা যমুনা সৰস্বতী সেইখিনি লগ লাগি পেলাই য'ত একেলগে লগ লাগিছে সেইখিনিকে কি বুলি কয় ত্ৰিবেণী সংগম বুলি কয় এই ত্ৰিবেণী সংগম আমাৰ হিন্দু লোকসকলৰ কি পবিত্ৰ ধৰ্মীয় স্থান আৰু এই ত্ৰিবেণী সংগমলৈ সকলো লোকে যাব পৰা সাধ্য নাই গতিকে মক্কালৈ যাবলৈ সকলো লোকৰে কি নাই বুলি কৈছে সাধ্য নাই সকলো ইয়ালে যোৱাটো বৰ দুৰূহ কাম মক্কা গৈ পোৱাটো বৰ দুৰূহ কাম যেনেকৈ আমাৰ হিন্দু ধৰ্মী লোকসকলে সকলোৱে গৈ ত্ৰিবেণী সংগম গৈ পেলাই পোৱাটো যেনেকৈ দুৰূহ কাম তেনেকুৱাই বুলি কৈছে গতিকে ইয়াকে আমাৰ যেনেকৈ পবিত্ৰ ঠাই ত্ৰিবেণী ঘাট গংগা যমুনা সৰস্বতী য'ত সংগম স্থল সেইখিনিকে তুলনা কৰিছে যে মক্কাখনো ইছলাম ধৰ্মী লোকসকলৰ কাৰণে একেই পবিত্ৰ স্থান তাৰপিছত কৈছে কিন্তু তালৈ যাবলৈ মানুহৰ বৰ কষ্টসাধ্য হয় তাৰপিছত কৈছে যে আসমানৰ পুতুক্তৰ আদমৰ যাক সজাত মইনা আছে ঘনে লগাই মাত আসমানৰ পুতুক্তৰ আদমৰ যাত আসমান মানে আকাশৰ কথা কৈছে আসমানৰ পুতুক্তৰ আদমৰ যাত আদম মানে কি আমাৰ প্ৰাচীন মানৱ যি আদম আৰু ইফৰ পৰা আমাৰ মানুহৰ উৎপত্তি হৈছে বুলি কোৱা হয় গতিকে কৈছে যে আদমৰ যাত বুলি কৈছে কাক কৈছে মানুহখিনিক কৈছে যে আসমানৰ পুতুক্তৰ আদমৰ যাত সজাত মইনা আছে ঘনে লগাই মাত আমি কি কৰো চৰাই এটা ধৰি আনি আমি ক'ত ভৰাই থওঁ সজাত বন্দী কৰি পেলাই থৈ দিওঁ গতিকে সজাত বন্দী কৰি থৈ দিয়া চৰাইটোৱে কি কৰে মাজে মাজে সজাৰ পৰা মাত দি থাকে সি বিচাৰিলেহে পানী খাবলৈ পায় বা বিভিন্ন খাদ্য বস্তু খাবলৈ পায় তেনেকৈ যে সজাত মইনা চৰাইটোৱে যেনেকৈ মাত লগাই থাকে সজাৰ ভিতৰৰ পৰা যেনেকৈ মইনা চৰাইটো থকালৈকেহে কি হয় সেই সজাটোৰ মূল্য থাকে সজাত যেতিয়া মইনা চৰাইটো ভৰাই থোৱা হয় সেই সজাটো আমি খুব ধুনীয়াকৈ ৰক্ষণাবেক্ষণ দি ৰাখোঁ তাক যাতে অন্য বস্তু জীৱ জন্তু কিবা আক্ৰমণ কৰিব নোৱাৰে জন্তুৱে মেকুৰী আদি আহি পেলাই যদি খাব নোৱাৰে তাৰ কাৰণে আমি খুব ৰক্ষণাবেক্ষণ দি সজাটো ৰাখোঁ
গতিকে তাত কি আছে, যিহেতু তাৰ ভিতৰত মইনা চৰাইটো সোমাই আছে। সজাৰ কন্যাটি অনেক যুৱতী দেও মাৰি পাৰ হলে এৰিলে পিলিটি। সজাৰ ভিতৰত থকা সময়খিনিত মইনা চৰাইটোৱে বিভিন্ন ধৰণৰ কাৰ্য কৰি থাকে। সি তাক চিঞৰে, চিঞৰাৰ লগে লগে তাক খাবলৈ দিয়া হয়, তাক পানী খাবলৈ দিয়া হয়, তাক মাজে মাজে অকমান উলিয়াই অনা হয়, এনেকুৱা ধৰণৰ বিভিন্ন কাম কৰা হয়। ঠিক তেনেকৈ কৈছে যে আদান ফকিৰে আমাৰ মানুহৰ শৰীৰটো হৈছে এটা সজা, আৰু এই সজাৰ ভিতৰত কি লুকাই আছে, আমাৰ আত্মাটো বা জীৱটো সোমাই আছে। যিদিনাখন মইনা চৰাইটোৱে সজাটো এৰি পেলাই উৰি গুচি যায়, সেইদিনাখন আৰু সজাটো কিবা মূল্য থাকিবনে? সজাটোৰ একো মূল্য নাথাকে। সেইদিনাখন সজাটো নি পেলাই আমি কৰবাত দলিয়াই পেলাই থৈ দিলো, কৰবাত কৈ থাকিলো, কাৰণ যিহেতু তাৰ পৰা মইনা চৰাইটো গুচিয়েই গ'ল, তাত আৰু কোন সোমাই থাকিব, কোনোটো সোমাই নাই, গতিকে সজাটোৰ কোনো মূল্য নাথাকে। ঠিক তেনেকৈ মানুহ জীয়াই থকালৈকে মানুহৰ শৰীৰটোৰ ভিতৰত আত্মাটো সোমাই থকালৈকেহে মানুহৰ মূল্য। যিদিনাখন এই আমাৰ শৰীৰটো বা আমাৰ আত্মাটো বা জীৱটো ওলাই গুচি যাব, সেইদিনাখন আৰু আমাৰ এই শৰীৰটোৰ কোনো মূল্য নাথাকে। তোমালোক যিমানেই সুন্দৰ ঘৰত নাথাকে, যিমানেই আধুনিক অট্টালিকা ঘৰত নাথাকে, যিমানেই ধুনীয়াকৈ পিন্ধি উৰি চাফ চিকুণ হৈ মুখ হাত অটাই যেনেকেই নাথাকা, কিন্তু কি হব, যিদিনাখনে আত্মাটো ওলাই গুচি যাব, এই মৰু মৰু হোৱাৰ লগে লগে কি কৰিব, চোতালত নি পেলাই ঠাৰি এখনৰ মাজত ঠাৰি এখনৰ ওপৰত শুৱাই থৈ দিব, আকৌ তাৰপিছত কি হব লাগিব, আমি মাটিতে বিলীন হৈ যাব লাগিব। যাৰ যি ধৰ্মীয় কথাৰে আমাৰ সৎকাৰ কৰা হয় সেইবাবে সৎকাৰ কৰিব। গতিকে সেই সজা বুলি যে কৈছে, সেই ঘৰটোৰ আৰু কোনো কি, এই শৰীৰটোৰ আৰু কোনো মূল্য নাথাকে। আমাৰ আত্মাটো ওলাই যোৱাৰ পিছত আৰু আমাৰ এই শৰীৰটো কোনো মূল্য নাথাকে, কিন্তু জীয়াই থকা দিনখিনিতহে আমাৰ এই শৰীৰটোৰ মূল্য। সেইটো বুজাব বিচাৰিছে, দেওমাৰী পাৰ হৈ জীৱ আছে চাই চোৱা চোৱা জীৱসকল ভেলৰে বিলাই। গতিকে কৈছে যে দেওমাৰী পাৰ হৈ জীৱ আছে চাই, জীৱটো আমাৰ কথিত আছে যে আত্মাৰ কোনো দিনে মৰণ নাই, আমাৰ শৰীৰটোৰহে মৃত্যু আছে, আত্মাৰ মৃত্যু নাই। গতিকে কৈছে যে দেওমাৰী পাৰ হৈ জীৱ আছে চাই, জীৱতে ওলাই গৈ পেলাই চাই আছে, কৈছে যে চোৱা চোৱা জীৱসকল ভেলৰে বিলাই, তাৰমানে জীৱটো ওলাই আঁতৰৰ পৰা চাই আছে যে ভেলটোৰ কি অৱস্থা হৈছে, তাৰমানে আমাৰ শৰীৰটোৰ কি অৱস্থা হ'ল, জীৱটো ওলাই গুচি যোৱাৰ লগে লগে ভিতৰৰ পৰা উলিয়াই নি চোতালত থলে, তাৰপিছত সেই বস্তুটো একেবাৰে চোৱা হৈ গ'ল, চুবলৈ নিদিয়া হ'ল, মানুহে চুলিয়েও সেইটোত এটা চোৱা আহি গ'ল, তাৰপিছত লগে লগে নি আমি মাটিৰ মানুহ কি হ'ব লাগিব, মাটিতে নি পেলাই আমাৰ সৎকাৰ কৰি দিব লাগিব, গতিকে আমি মাটিতে বিলীন হৈ যাব লাগিব, আমাৰ আৰু এই শৰীৰটো কোনো মূল্য নাথাকে। আৰু সেই ভেলৰ যে সেই অৱস্থাটো, ভেল মানে যিটো মৃত শৰীৰ, সেই শৰীৰটোৰ যি অৱস্থা হয়, সেই অৱস্থাটো জীৱই কি বুলি কৈছে, আঁতৰৰ পৰা চাই থাকে বুলি কৈছে। গতিকে পাঠটোত কি কৰিছে আজান ফকিৰে, কিছু আধ্যাত্মিক কথাও ইয়াত কিছু ধৰণে সুমুৱাই দিছে, আৰু আজান ফকিৰে ভাবিছে যে এই পাঠটিৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলে আধ্যাত্মিক আৰু সংসাৰ যে ক্ষণস্থায়ী, আমি কোন, আমি কি, আমি কত আছো বৰ্তমান, আমাৰ দম্ভ অহংকাৰ সংৰাগ এইবিলাক যে আমাৰ সম্পূৰ্ণ খন্তেকীয়া, এই কথাখিনি আচলতে ছাত্ৰক বুজাই দি আদান ফকিৰে ছাত্ৰ ছাত্ৰীসকল কিছু উপকৃত হ'ব বুলি ভাবি পাঠটিত এই কথাখিনি সন্নিৱিষ্ট কৰিছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, হয়তো তোমালোকে জ্যোতিৰ পাঠটোৰ কথাখিনি গম পাইছা, ইয়াত আমাৰ কিছু ইম্পৰ্টেণ্ট হিচাপে আমাৰ ব্যাখ্যা আহে যে, বেছিকৈ আহে যে পানী মৰে পিয়াহত, অগ্নি মৰে জাৰত, সুদা ৰচুল লুকাই আছে মুমিনৰ আঁৰত, সেইটো ব্যাখ্যা কৰিবলৈ আমাৰ বেছিভাগ আহে। তাৰ উপৰিও আহে যেনে খালে কলৰ লগত দৰিকাৰ টপালি, সেইটো এটা তাৎপৰ্য হিচাপে ব্যাখ্যা কৰিবলৈ কেতিয়াবা পৰীক্ষা দিয়ে। আৰু ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এতিয়া মই যিখিনি কলো যে আজান ফকিৰ সম্পৰ্কে তোমালোকৰ সম্যক ধাৰণা হ'ল, তেওঁ ক'ৰ আহিছিলে, কোন ৰজা ৰাজত্ব কালত তেওঁ ক'ত আছিলে, তেওঁ কি কি প্ৰচাৰ কৰিছিলে, তেওঁ জিকিৰবিলাক কেনেকৈ ৰচনা কৰিছিলে, ক'ত থাকি তেওঁ জিকিৰবিলাক ৰচনা কৰিছিলে, সেই সম্পৰ্কেও তোমালোকে সম্যক ধাৰণা পালা। আৰু তাৰ উপৰি এই জিকিৰ গীতবিলাকৰ জৰিয়তে, জিকিৰ গীতবিলাকৰ যিবিলাক ভাৱানুৰূপ, যিবিলাক ভাৱ, সেই ভাৱবিলাকো গম পালা যে আমি আল্লাহক বিচাৰি আমি বহুত কিবা কিবি কৰি থকাৰ প্ৰয়োজন নাই, আমি মক্কা খৰচ কৰিবলৈ যোৱাৰ প্ৰয়োজন নাই, আমি যদি বিচাৰিব জানো আল্লাহক, আমি কি হ'ব, সমাজত বা বিশ্বাসী মুছলমানজনৰ মাজতে আমি আল্লাহ বিচাৰি পাম, এনেকুৱা ধৰণৰ কথাবিলাকে দিছে। গতিকে ছাত্ৰ ছাত্ৰীসকল, মই ভাবোঁ তোমালোক কিছু পৰিমাণে পাঠটিৰ জৰিয়তে চাগৈ উপকৃত হৈছে আৰু আজিলৈ।